বৰপেটা চহৰৰ মাজমজিয়াত যুৱতী অধিবক্তাক হত্যা। জ্যেষ্ঠ ভগ্নীৰ সন্মুখতে অধিবক্তাক নৃশংসভাৱে হত্যা। তিনি দুৰ্বৃত্তই চহৰৰ মাজমজিয়াত হানি খুচি নিৰ্মমভাৱে হত্যা কৰে যুৱতী অধিবক্তা ৰিণিমা বেগমক। মুহূৰ্ততে লাগি গ'ল হাহাকাৰ। চিকিৎসক মক্তম আলী আৰু হত্যাৰ অভিযুক্ত জুম্মা কাটক বৰপেটা আৰক্ষীৰ। সময় সোমবাৰৰ সন্ধিয়া 7:30। স্থান বৰপেটা চহৰৰ মাজমজিয়াৰ বিলৰ তাৰীৰ হাতীৰ ৰাজপথ। জ্যেষ্ঠ ভগ্নীক চিকিৎসাৰ বাবে বনবৰীয়া গাঁৱৰ এই ঘৰখনৰ পৰা বৰপেটা চহৰলৈ বুলি ওলাই আহিছিল অধিবক্তা ৰিণিমা বেগম। চিকিৎসকৰ চেম্বাৰৰ পৰা ওলাই আহি এইখন বাহনত বহিছিলহে ৰিণিমা। হঠাৎ অতৰ্কিতে ৰিণিমাৰ ওপৰত ডেগাৰেৰে চলিল আক্ৰমণ। বাইকত অহা তিনি দুৰ্বৃত্তই ওপৰ চুপৰি ডেগাৰেৰে হানি খুচি ৰাজপথত পেলাই থৈ গ'ল যুৱতী অধিবক্তাগৰাকীৰ ৰক্তাক্ত শৰীৰ। সন্ধিয়া 7:30 বৰপেটা চহৰৰ মাজমজিয়াত সুৰক্ষিত নহয় যুৱতী। ৰিণিমা বেগমৰ জ্যেষ্ঠ ভগ্নীৰ সন্মুখতে সকলো সংঘটিত হ'ল। পূৰ্বৰে পৰা বিলৰ তাৰিত খাপ পিটি থকা চিকিৎসক মক্তম আলী জুম্মা ওৰফে আব্দুৰ ৰহমানক চিনাক্ত কৰিলে ৰিণিমাৰ জ্যেষ্ঠ ভগ্নীয়ে। পুনৰ কিদৰে সোমবাৰে সন্ধিয়া যুৱতী অধিবক্তা ৰিণিমাৰ ওপৰত জঁপিয়াই পৰিছিল তিনিটাকৈ নৰপিশাচ। তাই সিভাগেদি উৎফা গৈছে, মই ইভাগেদি উৎফা গৈছোঁ, যাতে মোৰ আই খালি সেই মকৰাম না ফকৰাম ডাক্তৰে ধৰছে আৰু জুম্মান যে মোৰ আই মোক কৈ বোলে সৰু বাই মই শেষ বাপা মই এটাই ধৰছে এটা হানে মাছে এতে মই হেঁচা মাৰি ধৰি ৰাখবা নৰো ব্লাডে একজন মকদম তেওঁ ডক্টৰ, তেওঁ ঘৈণীয়েক ইয়াতেও আহিছিল, তেওঁলোকৰে ভাবুকি প্ৰথমৰ পৰা তেওঁলোকে বহুত ভাবুকি দিয়ে। কি কাৰণ মানে মাটি লৈ মানে তাইৰ মাটি কিনিব তেওঁলোকে পইচা নিদিয়াকৈ তেওঁলোকক ৰেজিষ্টাৰ দিব লাগে, সেইটোতো আৰু নহ'ব, সেইটো লৈয়ে মানে আৰু কেছ চলি আছে। কেছত আপোনাৰ মানে জিতাৰ প্ৰচেছ আহি আছে, গম পাইছে, আৰু যিকেইজনে মানে কিবা কিবি ক'ব ওলাইছে তেওঁলোককো অলৰেডি তেওঁলোকে ভাবুকি দি আছে। ৰিণিমা বেগমক আক্ৰমণ কৰিবলৈ বহু দিনৰে পৰাই চলি আছিল পৰিকল্পনা। বাৰে বাৰে ৰাজপথত গাড়ী লৈ আগচি ধৰি ভয় ভাবুকি দি আহিছিল মক্তম আলী, জুম্মা আৰু জুম্মাৰ ভাতৃ চিন্তুৱে। সোমবাৰেও জুম্মা ওৰফে আব্দুৰৰ ভাতৃ চিন্তুৱে চলাই আহিছিল উক্ত বাইকখন। মাটি বাৰীৰ বেচা কিনাৰ নামত আৰম্ভ হোৱা সংঘাতে এইদৰে জীৱন কাঢ়িলে এগৰাকী যুৱতী অধিবক্তাৰ। এই অভিযোগ ৰিণিমাৰ পৰিয়ালৰ। ভাবুকি দিছে যে মাটিখিনি যদি মোক নিদিয়া তেতিয়া এইটো মগৰম ডক্টৰ মগৰমে কৈছে যে তোক চেছ কৰিম, ডকাইত লাগে দি হ'লেও মাৰিম, এনেকুৱা ভাবুকি দি আছে। কেইদিনমান আগতে সিহঁতে গাড়ীৰে মানে মাৰোঁ বুলি এটা ই কৰিছিল, তাই গাড়ীখন কাটি দি ওলাই আহি গৈছে, বাচি গৈছে। একদিন আহোঁনে গাড়ী দি খুন্দাইছিল, আমাক আহি কৈছে অ মই জহাই বহু সহায় খালি খুন্দে দে, অ মই খালি জহাই বহু সহায় আহোঁ আহি খুন্দে, অ মাটিখিনিৰ কেছটো বৰ্তমান শেষ হোৱাৰ টাইম হৈছে, আহোঁ মগৰম আহোঁ জুম্মা আহোঁ এখন গাড়ীত আহে চাৰি চাকা গোটেইকেইটাই লগ লাগি আহে, খালি একলা জেগাত আহি ঘৰক আহিলে একলা জেগাত খালি আগুৰি ধৰা সুবিধাটো লৈয়ে। এইটো এটা প্ৰি প্লেন মাৰ্ডাৰ, তেওঁক আগৰ পৰাই চেষ্টা কৰি আছিলে, হয়তো পৰা নাছিলে, কিন্তু যোৱাকালি হয়তো তেওঁলোকে চান্স সেনেকৈ পালে। চিকিৎসক মকদম আলী আৰু অভিযুক্ত আব্দুৰ ৰহমানক ইতিমধ্যে সোধপোছৰ বাবে আটক কৰিছে বৰপেটা আৰক্ষীয়ে। কিন্তু ফুট গধূলিতে বৰপেটা চহৰৰ মাজমজিয়াত এগৰাকী যুৱতী অধিবক্তাক হত্যা কৰা এই ঘটনাই পুনৰ প্ৰশ্নৰ অৱতাৰণা কৰিছে সঁচাই ৰাজ্যৰ ৰাজপথত সুৰক্ষিত নহয় নেকি যুৱতী অথবা মহিলা। বৰপেটাৰ পৰা কেৰাবচন কৃষ্ণ আৰু ধীৰাজৰ সৈতে নৱজিৎ বায়ন আৰু প্ৰজেন তালুকদাৰ, নিউজ লাইভ।